আপোনাৰ বাণী টিভিৰ সকলোকে স্বাগতম জনাইছো। আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ সোনকাল ছাবস্ক্রাইব কৰি দিয়ক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া আগলৈ মই যেতিয়া ভিডিঅ' দিম তেতিয়া আপোনালোকে গম পাব। আৰু লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনে লাগিলে আৰু শ্বেয়াৰ কৰিব। আৰু প্লিজ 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 সোনকাল ছাবস্ক্রাইব কৰি দিয়ক আৰু হেজাৰ কৰি দিয়ক। আৰু আজি দেওবাৰ আৰু অকণমান ঠাণ্ডা, সেইকাৰণে একদম ৰেডি হৈ লৈছোঁ। ৰেডি হৈ এতিয়া ভাবিছে ক'তবা যাম, ক'ত যাম সেইখিনি দেখাম, সেইখিনি কথা মই পিছত কৈ আছোঁ। গতিকে সোনকাল সোনকাল ৰেডি হ'লোঁ, টাইম বহুতখিনি হ'ল মোৰ এইটো মৰম লগা টিকলা ঘড়ীটো, সেয়া টাইম দেখিছে 12:30 হৈ গ'ল। এতিয়া মা আৰু মই যাম, গতিকে দেখাই থাকিম, চাই থাকিব দেই। আৰু এয়া মা আহিয়ে পাকঘৰত সোমাইছে, মই পিছফালে বহি আছোঁ, একদম ভাতত লাগি গৈছে। টাইম ভাত খোৱা টাইম যিহেতু হৈছিলে আৰু মাহী মানে নহা কাৰণে বহুত দিনৰ পৰা খং কৰি আছিলে, সেইকাৰণে আজি হঠাতে আহি গ'লোঁ। আহিয়ে যিহেতু পাকঘৰত সোমাই গৈছোঁ সেইকাৰণে মই বেক ছাইডৰ পৰাই ভিডিঅ'খিনি কৰি আছিলোঁ, মাহঁতে গম পোৱা নাই। আৰু তাৰপিছত চাই যাওকচোন কি কি বনাইছে, মই দেখাই গৈ থাকিম। আৰু এইফালে মাংস তেতিয়ালৈকে হৈছেই, মাহীয়ে মাংস বনাইছেই, তেতিয়া হ'বৰ সময়ত মই অকণমান ভিডিঅ' কৰিছোঁ আৰু এনেই অকণমান লৰাই দিলোঁ চাবৰ কাৰণে। এয়া হাঁহৰ মাংস, গতিকে চাই থাকক। আৰু এয়া ভাইটিহঁতে খেলি আছে, মই ভিডিঅ' কৰি আছিলোঁ, সিহঁতে গম পাইছে। এয়া ভাইটিৰ লগৰ সৰু সৰু, সিহঁতে গমেই পায় খেলে। আৰু সেইফালে ভাইটি কলা টি শ্বাৰ্ট পিন্ধাটো, এয়া ভাইটি মাহীহঁতৰ। আৰু এয়া ভাইটিহঁত খেলি আছে, মই এনেই বাহিৰত ওলাই আহিলোঁ, ভাবিলোঁ পৰিৱেশটো আপোনালোকক দেখাওঁ। আৰু এয়া মাহীহঁতৰ বাহিৰৰ পৰিৱেশটো খুব ধুনীয়া, মোৰ বহুত ভাল লাগে এনেকুৱা পৰিৱেশবিলাক, সেইকাৰণে আপোনালোককো দেখাই দিলোঁ। টেবুলখনতে থলে হয় কৰবা দিয়া লাগে, দে হিচাপ কৰাচোন কি কৰিব লাগে পইচা এটা কচোন। লাডু লে নাগে।
নামটো কোৱা ৰাজদীপ বৰুৱা আৰু কোন কোন ক্লাছত পঢ়া লিটল ফ্লাৱাৰ ইংলিছ হাই স্কুল কোন ক্লাছ অ ক্লাছ ক্লাছ 3 ক্লাছ 3 আৰু স্কুল হ লিটল ফ্লাৱাৰ আচ্ছা কি কৰি ভাল পোৱা মই অ কোনটো ভাল লাগে মেটচ কৰি ভাল লাগে আৰু তবলা বজায়ো ভাল লাগে অলপ অলপ খেলিও ভাল পোৱা কি খেলি ভাল পোৱা ক্ৰিকেট আৰু ফুটবল আৰু আৰু কেৰম আৰু চেছ বাপৰে বাপ আৰু কি হ'ব মন ডাঙৰ হৈ কি হ'ব পুলিচ বাপৰে ঠিচিম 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 নেকি দিয়া মোৰ ভিডিঅ' চোৱা নে নচোৱা মাজে মাজে অঁ তুমি নচোৱা কেতিয়াবা কৈ দিয়া মোৰ চেনেলটো সকলোকে ছাবস্ক্ৰাইব কৰিব কোৱা বাইদেউৰ চেনেলটো কোৱা বাইদেউৰ চেনেলটো সকলোৱে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব ন দিয়া তোমাৰ ফ্ৰেণ্ডছখিনিকো কৈ দিবা হ'বনে দিয়া আৰু আহিলোঁ মাহীহঁতৰ তাত গৈছিলোঁ মোৰ সেইজনী এজনী মাহী মাহী তাত গৈছিলোঁ বহুত দিন যোৱা হোৱা নাছিল মানে বহুত বছৰেই যোৱা হোৱা নাছিল তাৰপিছত মানে মিলা নাছিলে তাৰপিছত আজি নাই যাবই লাগিব মাহী বেয়া পাইছিলে সেইকাৰণে গৈ আহিলোঁ আৰু দেখালোঁ আৰু ভাইটিয়ে নাগাৰা বজাই দেখালে কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই আৰু কাষতে থকা বেলেগ এটা ক্লিক কৰিব আৰু লাইক এটা কৰিব গতিকে ভিডিঅ'টো ইমানখিনিয়ে আছিলে বাই বাই